প্ৰথমতে এইটো এইবিলাক স্টার্ট তোমাক পেইণ্টিং কৰা শিকাই আছো ঘৰত যাই গ্ৰীণ কালাৰ কি কালাৰ গ্ৰীণ কালাৰ তেনেহ'লে কি কালাৰ এইটো গ্ৰীণ কালাৰ বাবা কি কালাৰ ৰে গ্ৰীণ অল্প কাটি দিস না চোৱাচোন এতিয়া এইটো কি কৰিলোঁ এনে গৈ দিলোঁ এইটো চোৱা এতিয়া ৱাও কেনেকুৱা হৈছে ৰে বঢ়িয়া ভাল লাগিছে নে বেয়া লাগিছে ভাল লাগিছে